গৌরব গগৈ নির্বাচনত জয়ী হলে মই পদত্যাগ করিম। পিজু হাজরিকা, পিজু হাজরিকায় পদত্যাগ নকৰিলেও এইখন দেশৰে রাজস্থানত কিন্তু দেখা গৈছে ইয়াৰ অনুরূপ দৃশ্য। লোকসভা নির্বাচনৰ প্ৰাক্ষণত পিজু হাজরিকা যোৰহাট সমষ্টিৰ পৰা গৌরব গগৈ জয়ী হলে নির্বাচন পদত্যাগ কৰিম বুলি ঘোষণা কৰাৰ পৰৱৰ্তী সময়ত পদত্যাগ নকৰিলেও এইখন দেশৰে ৰাজস্থানত কিন্তু ইয়াৰ অনুরূপ দৃশ্য দেখা গৈছে। নির্বাচনৰ ফলাফলৰ পিছতে এগৰাকী মন্ত্ৰীয়ে পদত্যাগ কৰি দেশৰ ৰাজনীতিত এক নজিৰ প্ৰতিষ্ঠা কৰিছে। মন্ত্ৰীগৰাকী হৈছে ৰাজস্থানৰ বিজেপি চৰকাৰৰ কৃষি বিভাগৰ কেবিনেট মন্ত্ৰী কিৰুদিলাল মীনা। ৰাজ্যসভাৰ সাংসদ, দুটা কাৰ্যকালৰ লোকসভাৰ সাংসদ আৰু পাঁচটা কাৰ্যকালৰ বিধায়ক কিৰুদিলাল মীনা পূব ৰাজস্থানৰ সাতটা লোকসভা সমষ্টিৰ দায়িত্বত আছিল। সাতটা লোকসভা সমষ্টিৰ ভিতৰত দাওচাল লোকসভা সমষ্টিত বিজেপি পৰাজিত হলে মন্ত্ৰিত্ব ত্যাগ কৰিব বুলি নিৰ্বাচনী প্ৰচাৰত ৰাজহুৱা কৰিছিল বিজেপিৰ 72 বছৰীয়া জ্যেষ্ঠ নেতাগৰাকীয়ে। নির্বাচনী প্রচারত দিয়া এই প্রতিশ্রুতি অনুসরিয়ে রাজস্থানের দাওচাল লোকসভা সমষ্টিত বিজেপি পরাজিত হওয়ার বাবে নৈতিক দায়িত্ব মূর পাতি লৈ রাজস্থানের কৃষিমন্ত্রী তথা জ্যেষ্ঠ বিজেপি নেতা কিৰুদিলাল মীনাই কেবিনেট মন্ত্রী পদ ত্যাগ করে। কিৰুদিলাল মীনাই রাজস্থানের সাতটা লোকসভা সমষ্টির দায়িত্বত আছিল আৰু তাৰ ভিতৰত দাওচাল লোকসভা সমষ্টিত বিজেপি পৰাজিত হোৱাৰ বাবে নিৰ্বাচনী প্ৰচাৰত দিয়া প্ৰতিশ্ৰুতি আখৰে আখৰে পালন কৰি মন্ত্ৰী পদ ত্যাগ কৰিলেও অসমৰ ৰাজনীতিত এনে উদাহৰণ এতিয়াও এক প্ৰকাৰ বিৰল। নিউজ ডেস্ক ৰিপৰ্ট, মাই নিউজ এনি।